পাতি আগবাঢ়িছে হাতীৰ জাকটো, যিহেতু মানুহৰ পথাৰ তহিলং কৰিছে হাতীৰ জাকটোৱে, যিহেতু খাদ্যৰ বাবেই হাতী এতিয়া এনেধৰণে গাঁৱলৈ ঢাপলি মেলিবলৈ লৈছে কিন্তু, আৰু কমমানি পোৱালি নিশ্চয় কমমানি আমি দেখা পাইছোঁ। উপাৰধান খাই এই মুহূৰ্তত চাহ বাগিচাৰ মাজত এই বৃহৎ হাতী যাব, হাতীত আৰু অধিক হাতী নাই কোৱালিটো, আৰু শাৰী পাতি গহীন গম্ভীৰ খোজেৰে এই মুহূৰ্তত চাহ বাগিচা কেইবাটা মানুহ বৃহৎ হাতী জাকটোৱে চাবলৈ মেলি ৰাইজৰ আৰু বহু লোকে এডভান্স পাবলৈ নাপালেও, আৰু এতিয়াও কিছু লোকে আচলতে সেইমতে দেখুৱাইছে চাহ বাগিচাৰ যি ফেঞ্চিং পাৰ হৈছে, ফেঞ্চিং ভাঙি পাৰ হৈছে, আৰু বহু সময়ত দেখা গৈছে যে চাহ বাগিচাৰ পুলিও নষ্ট কৰা দেখা গৈছে, আৰু সমান্তৰালভাৱে ইয়াৰ গছ গছনিও বহু সময়ত তহিলম কৰে। গতিকে উপায় নাই, খাদ্যৰ বাবে আজিৰ তাৰিখত যিহেতু বনাঞ্চল দিনে দিনে উপায়হীন এতিয়া গতিকে খাদ্যৰ বাবে এতিয়া তেওঁলোকে সমান সেইকেইটা এনেকুৱা ওখ নহয়, ৰাতি পঠাইছা তুমি, শুইছো কালি মই দেই, হলে এইটো লাষ্ট আছে নহব নেকি, চাৰিটা আছে, চাৰিটা আছে।
মোবাইলত ঠিকে হব খালি হাত বিষাই যায় বৰ্তি আছিলে ভাঙি থাকিলে আচ্ছা এই পিছৰজনৰ হাতীটোৰ চাইজটো অলপ ক্ষীণ টাইপৰ হয় নাই এনেকুৱা হাত মানে হাতীৰ হাত